গিবন অভয়ান্য তেলখনক লৈ কৃষক মুক্তিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই বৰ্তমান যি স্থানত আছো প্ৰতিবাদ সাব্যস্ত হৈছে সেই স্থানত আছো গিবন অভয়ান্যৰ সন্মুখত ধুদোৱালিৰ ওপৰত মানৱ শৃংখল কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যোৰহাট জিলা সমিতিয়ে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। আচলতে যি ব্যক্তিগত তৈল প্ৰতিষ্ঠান বেদান কোম্পানীয়ে তৈল খননৰ যি কথা ইতিমধ্যে চৰ্চিত হৈছে তাক লৈ এনেদৰে কৃষক মুক্তিয়ে আজি এটা সবল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এনেদৰে তেওঁলোকে হাতে হাতে প্লে কাৰ্ড লৈ আহিছে। ৰামৰ লগত সাগৰ ভেদি হিতাক আনিলোঁ আমি তথাকথিত ৰাম ভক্তই আমাক দিছে খেদি জীৱৰ বাবে প্ৰকৃতিয়ে নকৰে কি টকাৰ বাবে হিমন্তই নেবেচে কি হাতী থাকিলেহে হুৰুঙাপাৰ গিবন অভয়াৰণ্য থাকিব গছ তটা তৰুতীৰ্ণ থাকক কুশলে লুভিয়াৰ হাত থাকক দ্ৰুত এনেদৰে বিভিন্ন প্লে কাৰ্ড লৈ তেওঁলোকে আহি পিনি এটা প্ৰতিবাদ সাব্যস্ত কৰিছে। মানৱ শৃংখল কৰিছে শতাধিক পুৰুষ মহিলা এনেদৰে গিবন ৰক্ষাৰ ওলাই আহিছে যিহেতু গিবন অভয়াৰণ্যৰ সমীপত প্ৰায় সাতটাকৈ তৈল খাত বহাই ইতিমধ্যে চৰকাৰে অনুমতি প্ৰদান কৰিছে। ইয়াৰ পাছতে আচলতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু এনেদৰে আজি কৃষক মুক্তিয়ে ৰাইজৰ লগত আচলতে ইয়াৰ ৰাইজৰ লগত আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। দেখিছে কেনেদৰে প্লে কাৰ্ড লৈ এনেদৰে গিবনৰ ৰক্ষাৰ বাবে ওলাই আহিছে। মই এইটো মুহূৰ্তত প্ৰতিবাদকাৰী আছে আৰু তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম গিবনলৈ আপোনালোকে আজি ওলাই আহিছে আচলতে এই প্ৰতিবাদ হৈছে কিন্তু চৰকাৰে কৈছে যে গিবনত তৈল খনন নহয় গিবন সুৰক্ষিত হৈ থাকিব ৰূপজ্যোতি কমিও এই কথাটো কৈ আছে কি ক'ব এই মুহূৰ্তত মানে গিবন তৈল খনন নহয় মানে গিবনত পৰা দূৰৰ দিছভেলি 3 কিলোমিটাৰ হয় তাত যদি তেল খননো হয় তাৰ প্ৰভাৱ গিবনত পৰিব আৰু সেই গিবনত যিবোৰ দিছভেলিতে হওক গিবনতে হওক যি জীৱ জন্তু আছে যিবোৰ এছিয়াৰ ভিতৰত যিবোৰ মানে জীৱ জন্তু ইয়াত সংৰক্ষণ কৰি ৰাখিব লাগে নালাগে নে এই ফেচিবাদী চৰকাৰখনে নে কোম্পানী গিবনখন কটাই দিব বিচাৰিছে নে হিমন্ত বিশ্ব শৰ্মাৰে প্ৰত্যেকটো বস্তুৰ ওপৰত কৰ লগোৱাৰ পাছতো তেখেতৰ কি সম্পত্তি কমি আছে নেকি তেখেতৰ কি পৰিয়ালকো বিকি দিব নেকি অসমৰ স্বাৰ্থত দিল্লীৰ স্বাৰ্থত হা গিবনখন বিকি শেষ কৰিব বিচাৰিছে নেকি হিমন্ত বিশ্ব শৰ্মাই তেল খনন কৰি আমি কৃষক মন্ত্ৰী সংগ্ৰাম সমিতিয়ে আৰু এই ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই গিবনৰ অভয়াৰণ্য বনাঞ্চল মাটি দখল কৰি ৰাখিছে তেখেতৰ মাতৃৰ নামত অনুপম ৰূপম ন্যাসৰ নামত মাটি বাতি দখল কৰি ৰাখিছে সেই ৰূপজ্যোতি কুৰ্মী গিবন ধ্বংস হোৱাটো বিচাৰিছে তেখেতে বাৰম্বাৰ পিটিচন কৰাৰ পাছত তেখেতৰ মাটি নামজাৰি হোৱা নাই আজি তাৰিখতো হোৱা নাই সেই ৰূপজ্যোতি কুৰ্মীয়ে গিবন ধ্বংস হোৱাটো বিচাৰিছে গিবন অঞ্চলত যিমান বনাঞ্চল মাটি আছে তেখেতে দখল কৰাৰ স্বাৰ্থত আজি গিবনৰ পক্ষত মাত মাতিছে আমি ইয়াকে কওঁ গুৰুত্বপূৰ্ণ এটা অভিযোগ উত্থাপন হৈছে যে ৰূপজ্যোতি কুৰ্মী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে গিবনৰ অভয়াৰণ্যৰ মাটি দখল কৰাৰ দৰে এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে। আচলতে এই যিটো প্ৰতিবাদ এই প্ৰতিবাদটো আচলতে কিমান দূৰ যাব গিবন যিহেতু এটা বেদান্ত কোম্পানীক চৰকাৰে গোটাই দিছে গ্ৰীণ ছিগনেল দিছে এই প্ৰতিবাদটো আপোনালোকে কিমান দূৰলৈ নিব আচলতে গিবনক ৰক্ষা কৰাৰ যিটো সংগ্ৰামখন চলিছে এয়া হৈছে আমাৰ গিবনখন হৈছে হোলোঙাপাৰ ৰাষ্ট্ৰীয় এই গিবন অভয়াৰণ্যখন হৈছে আমাৰ গৌৰৱ এই গৌৰৱখনক কোনোবাই বিক্ৰী কৰিবলৈ দালালি কৰিব পাৰে ইহঁতৰ মূল কামটোৱে হৈছে সেই হিমন্ত বিশ্বই হওক আমাৰ ইয়াৰ যিজনে দল বাগৰি ফুৰে ইটো ড্ৰাইভাৰ তেখেতৰ নিচিনা আচলতে আমাৰ কথা কোৱাৰ তেনেকুৱা ধৰণৰ কথা কোৱাৰ আমাৰ ইচ্ছা নাই তথাপিতো আমি কৈছোঁ তেখেতসকলে সম্পূৰ্ণৰূপে একোজন দালালি আৰু দালালি কৰিব তেওঁলোকে নিজৰ আয়কো বিক্ৰী কৰিব এনেকুৱা এটা পৰ্যায়লৈ গৈছে আমাৰ এখন ক্ষুদ্ৰ এখন অভয়াৰণ্য এই অভয়াৰণ্যখন কিয় বিখ্যাত এই অভয়াৰণ্যখন হৈছে দক্ষিণ এছিয়াৰ ভিতৰত মানৱ কি কয় বন মানুহ প্ৰজাতিৰ সলো বন্ধৰ কাৰণে বিখ্যাত ইয়াত বিভিন্ন ধৰণৰ পশু পক্ষী আছে হাতী আছে বাঘ আছে আমাৰ বিভিন্ন প্ৰজাতিৰ আমাৰ ধুনীয়া ধুনীয়া পখিলা আছে গতিকে এইখনক লৈ আমি গৌৰৱ অনুভৱ কৰোঁ আৰু এইখনত এতিয়া কি কৰিবলৈ বিচাৰিছে তেওঁলোকে অনিল আগৰৱালাৰ এজন অনিল আগৰৱালা মালিকানাধীন বেদান্ত কোম্পানীৰ যি অধীনস্থ যি ক্ৰেইনছ অইলক তেল আৰু গেছ খনন কৰিবৰ কাৰণে দিছে আৰু এই কথাটো যেতিয়া আমি প্ৰতিবাদ কৰিছোঁ তেওঁলোকে কৈছে যে ইয়াত নহয় দিছৈ ভেলীতে হ'ব আৰে দিছৈ ভেলীখন কি হয় তেওঁলোকে সেইটো নাজানে ইয়াৰ বিধায়কজনে নাজানে তাৰ তেখেতৰ সম্যক জ্ঞান নাই যিজনে যে এইখনত 13 কিলোমিটাৰ ভিতৰত বা 22 কিলোমিটাৰলৈকে এটা ইক' চেঞ্চিটিভ এৰিয়া বুলি এইটো ধৰি লোৱা হৈছে গতিকে এটা ইক' চেঞ্চিটিভ এৰিয়াৰ ভিতৰত কাৰণ আমাৰ হাতী কৰিডৰ মূল কৰিডৰ হাতী তালৈ অহা যোৱা কৰে এই অহা যোৱা পাত্ৰলৈ যেতিয়া তেলৰ খনন কৰিব তেতিয়াহ'লে হাতীবিলাক যাব কলৈ এই হাতীবিলাকে গৈ আমাৰ জনাঞ্চলত প্ৰৱেশ কৰিব আমাৰ ঘৰ বাৰী ভাঙিব ইতিমধ্যে আপোনালোকে খবৰ কৰক সকলোৱে জানে আমাৰ ইয়াৰ সকলোৱে জানে যে মৰিয়নীৰ আশে পাশে এতিয়া মানুহে খেতি কৰিব নোৱাৰে হাতীৰ উপদ্ৰৱত এতিয়া আছিল গৈ এই ক্ষুদ্ৰ মানুহ গিবন অভয়াৰণ্যখন এই দিছৈখন দিছৈ ভেলী আৰু তিৰু হিলছ এতিয়া এইবিলাকক ভাঙি টচনচ কৰি দিছে কেৱল ব্যক্তিগত পুঁজিপতিৰ স্বাৰ্থত এতিয়া সেই ৰূপজ্যোতি কুৰ্মী মাকৰ নামত তেওঁ মাতৃ কৰিছে বুলি কৈছে ৰাজনীতি কোনে কৈছে ব্যক্তিগত স্বাৰ্থৰ কাৰণে ৰাজনীতি কোনে কৈছে এই সামাজিক যদি চিন্তা থাকে ৰাজনীতি কৰিলে খেলে তেনেহ'লে আমি সামাজিক ৰাজনীতি কৰিবলৈ হয় আমি ৰাজনীতি কৰিছোঁ আমি গিবন ৰক্ষাৰ স্বাৰ্থত ৰাজনীতি কৰিছোঁ সি তেখেতে
কি রাজনীতি করেছে তেখেতে রাজনীতি করেছে নিজের ব্যক্তিগত স্বার্থত মাকর নামত ট্রাস্ট খুলি মাটি দখল করব বিচারিছে এই ধরনের কাম করে পেলে তেখেতে ব্যক্তিগত অনিল আগরওয়ালের মালিকানাধীন বেদান্ত কমিটি গুরুত্বপূর্ণ একটা অভিযোগ উত্থাপন হয়েছে যে বিধায়ক যদি কর্মী মাকর নামত একটা মাটি দখল করেছে বলে কোথায় কত দখল করেছে এই কিনা তথ্য আছে নাকি নিশ্চিতভাবে তার তথ্য প্রমাণ করা হব তথ্য সহকারে তুলি ধরা হব এটা আমার মূল কথা হচ্ছে যে এই গিবন এই গিবনক যিকোনো পর্যায়ে আমি রক্ষা করব লাগবে ইয়ার কারণে আমি যিকোনো পর্যায়ে যাব কারণে কৃষক মুক্তি সংগ্রাম সমিতি সদায় সাজু এটা আপনাদের সব লাইক গিবন হোক বা দেশীয় বলি কোথাও আসলে তেল খনন হব নালাগে আপনার নয় কেন পারিব এটা ইকো সেন্সিটিভ এরিয়া মানে কি এখন বনাঞ্চল ধ্বংস করে তার তেল খনন করব লাগবে তাকে একো এখন ব্যক্তিগত কোম্পানির মালিকক আর সেই মালিকজন ধনী হব আমার গোটাই জৈব বৈচিত্র ধ্বংস হব এই কামটা কেউ করবলে দিয়া নহব কৃষক মুক্তি অন্তত জিয়াই থাকালে এই কামটা কেউ করবলে দিয়া নহব নিশ্চয় ধন্যবাদ জানাইছো আসলে যা কথা ওলাই আছে গিবন অভয়ারণ্য নহয় দৃশ্য ভেলি সংরক্ষিত বনাঞ্চলত তেল খনন হবর দরে কথা ওলাই আছে আসলে যা বিধায়ক যদি কমে সেই কথাটা কয়ে আছে যে ইয়ারপা তিন কিলোমিটার দুই কিলোমিটার আঁতরত হব কিন্তু গিবনত প্রভাব পড়ব আর আমি জানিবলে পড়া একটা তথ্য মতে গিবনের সমীপতে যে আসলে পাঁচশো মিটার এক কিলোমিটার ভিতর আসলে তেলের যে খাট বহার পরিকল্পনা কিন্তু বেদান্ত কোম্পানি কইছে বলে গোপনে জানি পাইছো ইয়াক লো আসলে এটা তীব্র প্রতিবাদ সাব্যস্ত হয়েছে আর কৃষক মুক্তিয়ে স্পষ্ট করে দিছে যে গিবন অভয়ারণ্যত কোনো পর্যায়ে তেওঁলোকে তেল খনন হবলৈ নিদিয়ে তার লগে লগে কিন্তু দৃশ্য ভেলি সংরক্ষিত বনাঞ্চলতো তেওঁলোকে হবলৈ নিদিয়ে যেহেতু জৈব বৈচিত্ৰৰ প্ৰতি ভাবুকি সৃষ্টি হব আর এনে প্রেক্ষাপটত জীবনক সুরক্ষা দিব কারণে তেওঁলোকে ওলাই আহিছে আর দৃশ্য ভেলি বনাঞ্চলতো কোনো পর্যায়ে তেল খনন হওয়া নিবিচাৰে আর তার প্রতিবাদত আজি এনেদরে তেওঁলোকে মানব শৃঙ্খল করে এক সবল প্রতিবাদ গড়ি তোলা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ